আজি নতুন এটা ভিডিও লৈ আহিছোঁ। আজি ভাবিছোঁ ইটিং মানে এটা ভিডিঅ' বনাওঁ বুলি, খোৱা এটা ভিডিঅ' বনাওঁ। তে চাওঁ আপোনালোকে কেনেকুৱা পায় জনাব ভিডিঅ'টো, আৰু কি কি আছে মই দেখাই আছোঁ। এয়া দেখিব পাইছে, এয়া ভাত লৈছোঁ, দালি লৈছোঁ, এইটো হৈছে আপোনাৰ মাটিমাহৰ দালি হ'বলা, আৰু এয়া পনীৰ, আৰু এয়া চিকেন। ফিছ আছিলে, ফিছ মই নাখাওঁ যে সেইকাৰণে লোৱা নাই। এতিয়া মই ভিডিঅ'টো দেখাম, আপোনালোকে চাই। এতিয়া মই খাওঁ আৰু দেই, চাওক আপোনালোকে। পনীৰটো মই বনাইছিলোঁ দেই, চিকেনটো বয় বনাইছে, আৰু দালিটো মায়ে বনাইছে। Chicken. ভাল হৈছে দেই চিকেনটো। খুৱাই আৰম্ভ কৰি দিছে। পনীৰ লৈছোঁ, পনীৰটো মোৰ ফেভৰেট একদম। কাহিটো দেখিছে নে? আমাৰ ঘৰত মানে পনীৰ আনিলে
মই বনাওঁ আৰু আগতীয়া মানে কি খাই আছে এখেতৰ পনীৰৰ পিচটো চাওক চবতকে ডাঙৰ পনীৰৰ পিচটো এখেতৰ বাতিত আহিছে এই হাঁহিটো কি ধুনীয়া দিছে চাচোন পানীৰ হয় এইটো ডাঙৰ পনীৰৰ হেৰিটো কোন আহি আছে দেখাইছে ঘৰত আজি খানা মানে আৰু মচুৰ দালি অকণমান বনাইছিল তাকো নিমখ চুগাৰ সিজি নাইকিয়া পা নাচালে কোনাই দালি খালি আৰু এবিধ বনাইছোঁ মাটি দালি নাখাওঁ মানে মই লাইভ ভিডিঅ' বনাই গম পানী নহয় এইটো
পুৰা কাহি চাফা আৰু ভিডিঅ'টো এইখিনিতে শেষ কৰোঁ ভিডিঅ'টো কেনেকুৱা লাগিলে জনাব আৰু ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব সকলোবোৰ কৰি দিব বাই বাই